দেখিছিলে আপোনালোকে আৰু এটা বগা পটি লগোৱা আছে আৰু এই শাড়ীখনত লগত যদি চিলাই পিন্ধা হয় নহয় বহুত ভাল লাগিব এইকেইটা এবাৰ বৰ ধুনীয়া চাওকচোন একদম এনেকৈ কিমান ধুনীয়া পাথৰ লগোৱা আছে আৰু হেল্ল' এভৰিৱান কি খাব এতিয়া কি খাব ভালনে সকলোৰে আৰু মোৰ চেনেলৰ নতুন এটা ভিডিঅ'লৈ আপোনাৰ সকলোকে স্বাগতম জনাইছোঁ ভিডিঅ' দিয়া দেৰি হৈছে সেইবাবে ক্ষমা কৰিব কাৰণ ভিডিঅ' এডিট কৰিব নোৱাৰা হৈছোঁ আৰু বনাবলৈও টাইম নোপোৱা হৈছোঁ বহুত কামৰ মাজতে ভিডিঅ' এটা দিবলৈ বহুত বেছি মন যায় কিন্তু নোৱাৰা হৈছোঁ চবে আৰু আজি এতিয়া মই বনাই আছোঁ এযোৰ কাপোৰ আপোনালোকলৈ ধুনীয়া ভিডিঅ' আহি আছে খালি অপেক্ষা কৰক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰক তেতিয়াহে মোৰ ভিডিঅ'বিলাক পাই থাকিব আৰু বেল আইকনটো অল কৰি থাকিব আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যন পাব আৰু প্ৰথমতে দেখাম মই চাদৰ মেখেলা বনাবলৈ ফ্লিপকাৰ্টৰ পৰা কোন বস্তু নকৰিবা ফ্লিপকাৰ্টৰ পৰা মানে শাড়ী আনিছোঁ দুখন আৰু এপ্লিক আনিছোঁ তাৰ পৰা মই বহুত ধুনীয়া মানে চাদৰ মেখেলা বনাম আপোনালোকক দেখাম কমপ্লিট হোৱাৰ পাছত কিন্তু কি কি আনিছোঁ প্ৰথমতে দেখাই লওঁ আজি পাৰ্চেলকেইটা আহিছিলে মই ভাবিলোঁ আপোনালোকক দেখাই লওঁ পাৰ্চেলকেইটা পাছত নেদেখালেও হ'ব এতিয়া কাপোৰটো বনাওঁ মানে প্ৰথমতে এইখন মই বাৰু খুলি চালোঁৱেই এইখন হৈছে অৰ্গেঞ্জা এখন হোৱাইট শাড়ীৰ প্লেনত আৰু ইয়াতে আছে এইটো পটি লগোৱা আছে দেখিছিলে আপোনালোকে এইটো এটা বগা পটি লগোৱা আছে আৰু এই শাড়ীখনত এই শাড়ীখনৰ লগত আহিছে পিংক কালাৰ এইটো ব্লাউজৰ পিচ এইটো চিলোৱা আছে আচলতে এইটো ব্লাউজৰ পিচ আহিছে পিংক কালাৰ বহুত দুষ্ট নকৰিবা এইপিনে ছোৱালীয়ে একদম বিচনাত উঠি উঠি দুষ্ট কৰিছে এইখন অৰ্গেঞ্জা হয় দেই শাড়ীখন এই একদম পূৰা নেট নহয় কিন্তু একদম পূৰা মানে কি বুলি ক'ম এইটো হেৰি নুনি কাপোৰৰ টাইপৰ হয় দেই কাপোৰটো একদম চফ্ট হয় আৰু আনিছোঁ এপ্লিক আনিছোঁ কাপোৰটো বনাবৰ কাৰণে এইখিনি এপ্লিক আনিছোঁ এপ্লিক দুটাই আনিছোঁ মই এই দুটা এপ্লিক আনিছোঁ এপ্লিকেইটা এবাৰ বৰ ধুনীয়া চাওকচোন একদম এনেকৈ কিমান ধুনীয়া পাথৰ লগোৱা আছে আৰু এই কিবা সৰু সৰু ফুল আছে এইকেইটা দুটাহে এপ্লিক আনিছোঁ আৰু এখন শাড়ী আনিছোঁ এইখন এখন শাড়ী এইখন শাড়ী কাপোৰটো চিনি ধৰিব পাৰিছে চাগে মই আগতে এযোৰ পিংক কালাৰ কাপোৰ বনাইছিলোঁ এইটো কাপোৰ দিয়ে বনাইছিলোঁ এইখন কাপোৰটো মই আপোনালোকক লিংক দি দিম ৰ'ব এইখন শাড়ী আনিছোঁ আৰু এই শাড়ীখনৰ লগত ব্লাউজ আছে এইটো এইটো ব্লাউজ আছে ব্লাউজ পিচটো বহুত ধুনীয়া হয় দেই ব্লেক কাপোৰ আছে আৰু এইটো দিছেনে চুমকি চুমকি শ্বাইনিং হৈ আছে এইটো ব্লাউজৰ পিচ এইটো এনেই কিবা মানে কিবা শাড়ী চাড়ীৰ লগত যদি চিলাই পিন্ধা হয় নহয় বহুত ভাল লাগিব এইটো আৰু চাদৰ মেখেলাখিনি এইটো কমপ্লিট বনাই হোৱাৰ পাছতহে আপোনালোকক ভিডিঅ' দিম কিন্তু বস্তুখিনি আহিছিলে আপোনালোকক দেখাই থৈছোঁ আৰু এপিনে বনাই আছোঁ এযোৰ ফেব্ৰিক কৰি আকৌ চাদৰ মেখেলা এযোৰ দেখাই দিছোঁ ৰ'ব আৰু এইযোৰ হৈছে কাপোৰযোৰ নতুন ডিজাইনত এযোৰ চাদৰ মেখেলা বনাই আছোঁ কমপ্লিট হ'লে আপোনালোকক ভিডিঅ'টো দিমেই মই আৰু এইযোৰ মোৰ কাপোৰ অৰ্ডাৰ আছে বাৰু দেই মোৰ নিজৰ নহয় কিন্তু মই অৰ্ডাৰ থাকিলেও ভিডিঅ'টো বনাই ৰাখোঁৱেই কাপোৰযোৰ আৰু এতিয়াতো ব্লেক কালাৰ কেমেলত কৰি আছোঁ খুব ধুনীয়া লাগিছে কাপোৰযোৰ মোৰ কৰিও ভাল লাগিছে কিন্তু একদম কমপ্লিট হ'লে আপোনালোকক দেখাম কেনেকুৱা হয় আপোনালোকে কমেণ্ট কৰি জনাব আৰু কেনেকুৱা পাইছে মোৰ কাপোৰযোৰ মই দৰৱ নাখাওঁ তুমি দুষ্ট কৰি নাথাকিবা আৰু এপিনে কলিজা মুখৰ আগেদি আহি আহি দুষ্ট কৰি আছে মই ফেব্ৰিক কৰি আছোঁ এইটো ব্লেক কালাৰ তাই পাই পৰি গৈছে দুষ্ট কৰিছা তুমি আৰু ফেব্ৰিক কৰি পেলাই যে ইমান মস্কি হৈছে নহয় তাই সমানে পেইণ্টিং কৰি পেলাই আহে মানে ব্ৰাছ লৈ পেলাই তাইকো লগা হৈ যায় আহি বোলে ইজা এইবিলাক কৰি দিলোঁ আকৌ তুমি দুষ্ট ছোৱালী বুলি তোমাক দেখাই নাই তোমাক দেখাই নাই তুমি মোৰ ওচৰলৈ হাতে দিহা দেখিব তোমাক দেখিছে হয় জানো আৰু মোৰ ভিডিঅ'বিলাক আপোনালোকে চাই কেনেকুৱা পাইছে কমেণ্ট কৰি জনাব আকৌ কমেণ্ট নকৰে আপোনালোকে কিছু সংখ্যকে কৰিছে বাৰু যিসকলে ধুনীয়া ধুনীয়াকৈ কমেণ্ট কৰিছে তেওঁলোকলৈ বহুত বেছি ধন্যবাদ
চাচন একদম বহুত দুষ্ট হৈছে মানে দিন দিনে ফেব্রিক কৰাখিনি তাতে থলো আৰু এপিনে মই কাটিং শিকাই আছো আসলে ব্লাউজৰ কাটিং শিকাই আছো লগতে সিলোৱা শিকাই আছো ওচৰৰে বৌ সারি বৌ তিনজনী হে বাৰু এজনী বোৱাৰী হয় লগৰে আৰু শিকাই আছো সারি গৰাকী ব্লাউজৰ সিলাই আৰু এয়া দেখিছেনে সিলোৱা শিকাই আছো আৰু এপিনে এগৰাকী সিলাইছে দীঘল হাতৰ ব্লাউজ এই ব্লাউজটো কেনেকুৱা হৈছে মই আসলে পিন্ধি নিজৰ হাততে চাইছো এজনী বৈয়ে সিলাইছে নিজে খুব ধুনীয়াকৈ চিলাব পৰা হৈ গ'ল তিনিগৰাকীয়ে এগৰাকী মেচিনটো অকণমান প্ৰব্লেমৰ কাৰণে চিলাব পৰা নাই তেওঁ পাৰিব মোৰ বিশ্বাস আছে আৰু সেইফালে সকলো গ'ল এইফালে আহি গ'লো আকৌ মোৰ নিজৰ কামত ঘৰুৱা কামবিলাক আছে ভাত পানী বনাবলৈ আছে ৰাতি অকণমান সময় কৰি অতাই এতিয়া লাগিব লাগিব আকৌ ভাত পানী আৰু ভিডিঅ'টো ইমানতে সামৰণিও মাৰিছোঁ কেনেকুৱা পালে ভিডিঅ'টো কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু আহিবলগীয়া ভিডিঅ'বিলাক পাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো অল কৰি থ'ব আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকে অতি সোনকালে পাই থাকিব তেতিয়াহ'লে আজিলৈ আহিছোঁ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে মোৰ ফালৰ পৰা বহুত বেছি ধন্যবাদ থাকিল এনেকৈ সদায় মৰম দি যাব